উখল মাখল পঞ্জাবৰ মুখ্যমন্ত্ৰী হিয়া, কিয়নো মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ বিয়া। বিবাহ পাশত আবদ্ধ হল পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। কইনা হাৰিয়ানাৰ ডাক্তৰ গুৰপ্ৰীত কৌৰ। বৃহস্পতিবাৰে চণ্ডীগড়ৰ নিজা বাসভৱনত এক ব্যক্তিগত অনুষ্ঠানত বিবাহ পাশত আবদ্ধ হল পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। হাৰিয়ানাৰ কুৰুক্ষেত্ৰৰ ডাক্তৰ গুৰপ্ৰীত কৌৰৰ সৈতে সম্পন্ন হল বিবাহ। সোণালী ৰঙৰ কুৰ্তা পায়জামাৰে দৰাৰ সাজত মুখ্যমন্ত্ৰী ভগৱন্ত মান আৰু ৰঙা সাজেৰে কইনা ডাক্তৰ গুৰপ্ৰীত কৌৰক দেখিবলৈ পোৱা গল। অৱশ্যে বিবাহ উপলক্ষে নাছিল কোনো জাক জমকতা, নাছিল কোনো বেণ্ড বাজা বাৰাত। বিবাহ উপলক্ষে চণ্ডীগড়ৰ বাসভৱন কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰে পৰিণত হৈ অভেদ্য দুৰ্গলৈ, কিয়নো মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ একান্ত ব্যক্তিগত বিবাহ অনুষ্ঠানত উপস্থিত থাকে পৰিয়ালৰ লগতে বহু গণ্য মান্য লোক। উপস্থিত থাকে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। বিবাহৰ নিমন্ত্ৰিত অতিথিৰ বাবে ব্যৱস্থা কৰা হৈছিল ইটালিয়ান আৰু ভাৰতীয় খাদ্য সম্ভাৰৰ। অৱশ্যে সম্পূৰ্ণ নিৰামিষ খাদ্যৰে আপ্যায়ন কৰা হল অতিথিক। অতিথিৰ বাবে আছিল কাৰাই পানীৰ মাছৰুম পিঁয়াজ, খুবানী ছফ্ট কোফ্তা, কলঞ্জি ৱালে আলু, তন্দুৰী কুলচে, দাল মাখনি আদি বিভিন্ন খাদ্য সম্ভাৰ। লগতে আছিল বিভিন্ন সুস্বাদু মিঠাই, মুংদাল কা হালৱা, শাহী টুকুৰা, আঙুৰি ৰসমলাই আদি ভিন্ন স্বাদৰ মিঠাই আছিল বিবাহ অনুষ্ঠানত। অৱশ্যে পঞ্জাবৰ মুখ্যমন্ত্ৰী 48 বৰ্ষীয় ভগৱন্ত মানৰ এয়া দ্বিতীয় বিবাহ। প্ৰথমা পত্নীৰ নাম আছিল ইন্দ্ৰপ্ৰীত কৌৰ। 2015 চনত বিবাহ বিচ্ছেদ হৈছিল ভগৱন্ত মান আৰু ইন্দ্ৰপ্ৰীত কৌৰৰ। দুয়োৰে আছে দুটি সন্তান। যদিওবা দুয়োৰে বিবাহ বিচ্ছেদৰ কাৰণ স্পষ্ট নহয়, তথাপিও ভগৱন্ত মানে 2011 চনত ৰাজনীতিত প্ৰৱেশ কৰাৰ পাছতেই বাঢ়ি অহা ৰাজনৈতিক ব্যস্ততাও এক অন্য কাৰণ বুলি অনুমান কৰা হয়। অৱশ্যে 2014 চনত লোকসভা নিৰ্বাচনতো মানৰ তেতিয়াৰ পত্নী ইন্দ্ৰপ্ৰীতে মানৰ ৰাজনৈতিক প্ৰচাৰত দেহেকেহে খাটিছিল। ইয়াৰ পাছতেই 2015 চনত দুয়োৰে বিবাহ বিচ্ছেদ হয়। পিছে পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱা ডাক্তৰ গুৰপ্ৰীত কৌৰ কোন বাৰু? 32 বৰ্ষীয় গুৰপ্ৰীতৰ ঘৰ হাৰিয়ানাৰ কুৰুক্ষেত্ৰত। এক কৃষক পৰিয়ালৰ সন্তান গুৰপ্ৰীত কৌৰ। পিতৃ ইন্দ্ৰজিৎ সিং এগৰাকী কৃষক, মাতৃৰ নাম ৰাজ কৌৰ। দুগৰাকী জ্যেষ্ঠা ভগ্নী আছে গুৰপ্ৰীত কৌৰৰ। পৰিয়ালৰ কনিষ্ঠ গুৰপ্ৰীতে 2013 চনত আম্বালাস্থিত মৌলানা মেডিকেল কলেজত নামভৰ্তি কৰিছিল। 2017 চনত মেডিকেল ডিগ্ৰী লাভ কৰিছিল গুৰপ্ৰীত কৌৰে। 2019 চনৰ নিৰ্বাচনৰ সময়ত ডাক্তৰ গুৰপ্ৰীত কৌৰৰ সৈতে প্ৰথম সাক্ষাৎ হৈছিল ভগৱন্ত মানৰ। এই বৰ্ষৰ পঞ্জাবৰ নিৰ্বাচনৰ সময়তো একেলগে দেখা গৈছিল দুয়োকে। পঞ্জাব বিধানসভা নিৰ্বাচনত আম আদমী পাৰ্টীয়ে বিজয় সাব্যস্ত কৰাৰ পাছতেই ভগৱন্ত মান অধিষ্ঠিত হৈছিল পঞ্জাবৰ মুখ্যমন্ত্ৰী হিচাপে। আৰু তাৰ পাছতেই অৱশেষত 7 জুলাইত বিবাহ পাশত আবদ্ধ হল গুৰপ্ৰীত কৌৰ আৰু পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। যি কি নহওক, পূৰ্বৰ টিভি কমেডিয়ান আৰু বৰ্তমানৰ পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ দ্বিতীয় বিবাহে লাভ কৰিছে বিশেষ চৰ্চা। লগতে চৰ্চিত হৈছে পত্নী ডাক্তৰ গুৰপ্ৰীত কৌৰৰ নামো। আনহাতে ভগৱন্ত মানৰ দ্বিতীয় বিবাহে পুনৰ চৰ্চালৈ আনিছে প্ৰথমা পত্নী ইন্দ্ৰপ্ৰীত কৌৰৰ নাম। পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ যুগ্ম জীৱনলৈ আমিও জনালোঁ শুভকামনা। নেশ্যনেল ডেস্ক, ঈশান নিউজ।